নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ডিছকাছ কৰিম আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ স্পৰ্ট কাউন্সেলিঙৰ বিষয়ে। সেয়ে মোৰ ভিডিঅ'টো লাষ্টলৈ চাই থাকিব বুলি মই আশা কৰিছোঁ। সেয়ে বলক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আমি যাব লাগিব যিকোনো এটা ব্ৰাউজাৰলৈ। মই গৈ আছোঁ আমাৰ গুগল ব্ৰাউজাৰলৈ। তাৰপিছতে আমি ইয়াত জি ইউ পৰ্টেল বুলি টাইপ কৰিব লাগিব, জি ইউ পৰ্টেল। তাৰপিছতে আপোনালোকে জি ইউ পৰ্টেল ডট ইন বুলি এটা লিংক খোল খাব, তাক ক্লিক কৰি দিব। ইয়াৰ পিছতে আমি ইয়াত আপোনালোকে ইয়াত দেখা পাব বি এড ৰিজাল্ট অফ জি ইউ বি ডি চি টি 2018, ইয়াত ক্লিক কৰি দিব। তাৰপিছতে আপোনালোকে ইয়াত দেখা পাব, ইয়াত দেখা পাব আপোনালোকৰ নতুন এখন নটিফিকেশ্যন ওলাইছে, বি এড স্পৰ্ট কাউন্সেলিং নটিফিকেশ্যন। এই চাওক আপোনালোকে, বহুতজন ষ্টুডেণ্টে মোক এই মোৰ ভিডিঅ'সমূহত মেছেজ দি বা কমেণ্ট দি বহুতে কৈ আছিলে যে স্পৰ্ট কাউন্সেলিং কেনেকৈ হ'ব, কিদৰে হ'ব। সেয়ে তেওঁলোকৰ বাবে মই এই ভিডিঅ'টো বনাইছোঁ মেইনলি। সেয়ে লাষ্টলৈ চাই থাকিব এই নটিচটো, আপোনালোকক এই নটিচটো মই দেখাই আছোঁ আপোনালোকক। এই চাওক আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটি জি ইউ বি ডি চি ই টি 2018 এডমিশ্যন স্পৰ্ট কাউন্সেলিং নটিফিকেশ্যন, এইটো ওলাইছে 27 তাৰিখে। আপোনাৰ ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট টোটেল অফ 86 ইনক্লুডিং 13 ছিট ইন ডাইট শোণিতপুৰ এণ্ড 2 ছিট ইন গভমেণ্ট ছিক্সন মহাবিদ্যালয় নগাঁও আৰ লাইং ভেকেণ্ট এজ শ্বন এন ছিট মেট্ৰিক্স দ্য এলিজিবল কেণ্ডিডেট উইদিন দ্য ৰেংক মেনশ্যন বিলো মে এপ্লাইড ইন দ্য প্ৰেছক্ৰাইব ফৰ্মেট ফৰ স্পৰ্ট কাউন্সেলিং। এই চাগ আপোনালোকৰ অ'পেনৰ কাৰণে আপোনালোকে যাৰ যাৰ ৰেংক আপোনালোকৰ 1ৰ পৰা 45লৈকে আপোনালোকৰ ৰেংক আছে, তেওঁলোকে এই ইয়াত যাব পাৰিব। আৰু অ' বি চি অৰ এন অ' বি চিৰ ইয়াত চাওক আপোনালোকে ৰেংক ফ্ৰম 1 to 18, 1ৰ পৰা 18লৈকে আপোনালোকে যাব পাৰিব। আৰু এছ চি কেণ্ডিডেট অল যিমান আছে, এছ চিৰ বাবে ভাল খবৰ মানে যিমান আছে তেওঁলোক ৰৈ গৈছে এছ চি কেণ্ডিডেট, তেওঁলোকে গ'লে আপোনালোকে এডমিশ্যন পাব। আৰু এছ টি প্লেনৰো ছেম, আপোনালোকে গ'লেই এডমিশ্যন পাব। স্পৰ্ট কাউন্সিলিঙত আপোনালোকক মাতিছে, এছ টি হিলছক মাতিছে, অল এছ টি হিলছো অল যাব লাগিব। আপোনালোকে দ্য এডমিটেড কেণ্ডিডেট মে অলছো এপ্লাই ফৰ মিউচুৱেল ট্ৰেঞ্চফাৰ ইন দ্য প্ৰেছক্ৰাইব ফ্ৰম উইচ ইজ এভেইলেবল উইথ দিছ ডকুমেণ্ট অন অৰ বিফ'ৰ 03/10/2018। ইয়াত ছাৰ দ্য ডেট অফ স্পৰ্ট কাউন্সিলিং ইজ ফিক্সড 8 অক্টোবৰ তাৰিখে আপোনালোকৰ ডেট অফ কাউন্সিলিং হ'ব, স্পৰ্ট কাউন্সিলিং। ইয়াত এইটো হ'ব আপোনাৰ বি কে বি অডিটৰিয়াম গুৱাহাটী ইউনিভাৰ্চিটি, আপোনালোকে যাব লাগিব। প্ৰথমে বি কে বি অডিটৰিয়াম 8 অক্টোবৰ তাৰিখে আপোনালোকে বি কে বি অডিটৰিয়াম যাব লাগিব গুৱাহাটী ইউনিভাৰ্চিটিৰ। দ্য ৰোল নাম্বাৰ অফ এলিজিবল কেণ্ডিডেটছ ফৰ স্পৰ্ট কাউন্সিলিং উইল বি নটিফাইড ইন দ্য ৱেবছাইট অন 5 অক্টোবৰ 2018 এট 4 PM। আপোনালোকে 5 অক্টোবৰ তাৰিখে যোন এলিজিবল আছে তেওঁলোকে ইয়াত পাই যাব, নটিফিকেশ্যন এটা ওলাব, এলিজিবল কেণ্ডিডেটৰ লিষ্টটো ওলাব। এই চাওক ছিট মেট্ৰিক্স অন 27/09/2018। এই চাওক ধুবুৰী পি জি টি টি কলেজ ধুবুৰীত আপোনালোকৰ ছিট, টোটেল ছিট আছিলে 100টা, ইয়াত এডমিটেড হৈছে 91। তাৰপিছতে ইয়াত ভেকেণ্ট থাকি গ'ল 3টা, ইয়াত অ'পেন কেটেগৰীৰ কাৰণে নাই, অ'পেন মানে জেনেৰেলৰ কাৰণে ইয়াত ছিট নাই। তাৰপিছত আপোনালোকৰ আছে অ' বি চি বা এম অ' বি চিৰ কাৰণে 3টা ছিট, আৰু এছ চিৰ কাৰণে 1টা, আৰু এছ টি প্লেনৰ কাৰণে 5টা আছে। ইয়াত মানে এছ চি আৰু এছ টি প্লেন গ'লে পাব, অ' বি চিও পাব, 3টা অ' বি চি এণ্ড এ' অ' বি চি 3টা ছিট আছে। সেইদৰে আপোনালোকৰ এছ ডি পি কলেজ অফ টিচাৰ্ছ এডুকেশ্যন টিহু, ইয়াত আপোনালোকৰ 100টা ভেকেণ্ট, ইয়াত এডমিটেড 100টা, ইয়াত আপোনালোকৰ খালী নাই। মই খালী থকা কলেজ
কৈ আছো আপোনালোকৰ ইয়াত আপোনালোকৰ আছে ৱেষ্ট গুৱাহাটী কলেজ অফ এডুকেশ্যন ইয়াত আছে আপোনালোকৰ এটা সিট খালি আছে এইটো হল এসসিৰ কাৰণে আৰু আপোনালোকৰ আছে কলেজ অফ এডুকেশ্যন খ্ৰীষ্টানবস্তি গুৱাহাটী ইয়াত আছে আপোনালোকৰ 98টা এডমিটেড হল দুটা খালি আছে এই দুটা পোষ্টটো আপোনালোকৰ অপেন কেটাগৰিয়ে পাব জেনেৰেলে পাব অপেন কেটাগৰি তাৰ পিছতে আপোনালোকৰ ইয়াত আপোনালোকৰ বজালি টিটি কলেজ ইয়াত আছে আপোনালোকৰ এইটো এডমিটেড হৈ গ'ল তাৰপিছত আপোনালোকৰ ইয়াত ছিট ভেকেণ্ট থাকিব নাজিৰ আজমল মেমৰিয়েল কলেজ অফ এডুকেশ্যন হোজাই হোজাইত আপোনালোকৰ 11টা ছিট খালি আছে আপোনালোকৰ অপেনৰ কাৰণে 7টা আৰু এছ চিৰ কাৰণে 1টা এছ টি প্লেনৰ কাৰণে 3টা এই চাক হোজাইত আহিব পাৰিব আপোনালোকে প্ৰিফাৰেঞ্চত থাকিলে আপোনালোকৰ বেছি ইয়াত হোজাইত খালী হৈ আছে ছিট সেয়ে আপোনালোকে হোজাইত আহিব পাৰিব নাজিৰ আজমল মেমৰিয়েল কলেজ অফ এডুকেশ্যন হোজাই ইয়াত আপোনালোকে আহিব পাৰিব তাৰপিছতে আপোনালোকৰ আছে কলেজ অফ টিচাৰ্ছ এডুকেশ্যন মংগলদৈ ইয়াত ফুল হৈ গ'ল ইয়াৰে আপোনালোকৰ ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং শোণিতপুৰ ইয়াত আপোনালোকৰ 13টা পোষ্ট খালী আছে জেনেৰেলৰ কাৰণে 8টা আৰু অ' বি চিৰ কাৰণে 2টা এছ টি এছ চিৰ কাৰণে 1টা এছ টি প্লেনৰ কাৰণে 1টা এছ টি হিলছৰ কাৰণে 1টা সেইদৰে আপোনালোকে ইয়াত চাব পাৰিব এই চাগে আপোনালোকৰ চবতকৈ বেছি ভেকেণ্টটো আপোনাৰ পাইছোঁ মই এটা আতুৰ ৰহমান কলেজ অফ এডুকেশ্যন বৰপেটাত আপোনালোকৰ 14টা পোষ্ট খালী আছে ইয়াত আপোনালোকৰ অ' বি চি অপেনৰ কাৰণে নাই ইয়াত আপোনালোকৰ জেনেৰেলৰ কাৰণে 0 আৰু অ' বি চি আৰু এম অ' বি চিৰ কাৰণে 9টা আৰু এছ টি হিলছ প্লেনৰ কাৰণে 5টা আছে বাকী এছ চি আৰু এছ টি হিলছৰ ইয়াত নাই তাৰপিছতে আপোনালোকে ইয়াত যাব পাৰিব প্ৰাগজ্যোতিষ বি এড কলেজ পঞ্চৰীয়া ইয়াত আপোনালোকৰ 19টা পোষ্ট খালী আছে আপোনালোকৰ এইটো হ'ল আপোনালোকৰ এছ টি হিলছৰ কাৰণে এছ টি প্লেনৰ কাৰণে চৰি আৰু ইয়াত আপোনালোকে এই ভিডিঅ'টো চাই লৈ আপোনালোকে যেনেকৈ মই জিও পৰ্টেলত গৈছোঁ তেনেদৰে গৈ আপোনালোকে ইয়াত এটা যাব গৈ এইটো পি ডি এফখন ডাউনলোড কৰি ল'ব জিও বি ডি চি টি এই পি ডি এফখন ডাউনলোড কৰি ল'ব তাৰপিছতে আপোনালোকে ইয়াত ছাবমিটেড কৰি দিব টু দ্য ছাবমিটেড এড ট্ৰিপ্লিকেট টু গুৱাহাটী ইউনিভাৰ্চিটি অৰ অন বিফৰ 5 তাৰিখৰ আগত আপোনালোকে এইটো ছাবমিট কৰিব লাগিব আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি যাবই লাগিব যোনো নিচুক আছে তেওঁলোকে এইখন ফৰ্ম ডাউনলোড কৰি নেটৰ পৰা এইখন ফৰ্ম ডাউনলোড কৰি আপোনালোকে গৈ ইয়াত লাগতিয়াল তথ্যসমূহ দি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত গৈ আপোনালোকে দিব লাগিব এই ফৰ্ম ফিল আপ কৰি এই ফৰ্মখন ডাউনলোড কৰি আপোনালোকে ইয়াত লাগতিয়াল তথ্য যেনে ৰোল নম্বৰ নেম অফ ইনষ্টিটিউশ্যন ৱেয়াৰ দ্য কেণ্ডিডেট ইজ এডমিটেড আপুনি য'ত এডমিশ্যন কৰিবলৈ বিচাৰে সেইটো ইয়াত লিখিব নেম অফ ইনষ্টিটিউশ্যন ৱেয়াৰ দ্য কেণ্ডিডেট উইচেছ টু ট্ৰান্সফাৰ যাৰ যাৰ ট্ৰান্সফাৰ আছে তেওঁলোকে ইয়াত দিব পাৰিব আৰু ৰোল নম্বৰ আৰু কেণ্ডিডেটটো 1-2 এনেকৈ আছে ইয়াত আপোনালোকে চাই ৰিকমেণ্ডেশ্যন অফ প্ৰিন্সিপালছ অফ ফৰ কনচাৰ্ণ ইনষ্টিটিউশ্যন আপোনালোকে ইয়াত গৈ দিব পাৰিব ইয়াত এইদৰে এনেকৈ এই ফৰ্মটো ডাউনলোড কৰি আপোনালোকে এনেদৰে আপোনালোকৰ ফৰ্মটো গুৱাহাটী ইউনিভাৰ্চিটিত জমা দি যাব পাৰিব 5 তাৰিখত আগত জমা দিব আপোনালোকে নিশ্চয় পাব নিজৰ ছিটসমূহ আপোনালোকে সেয়ে মোৰ ভিডিঅ'টো ইমানতে মই শেষ কৰিলোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেদৰে মই লাগতিয়াল তথ্যসমূহৰ ভিডিঅ'টো মই দি থাকিম সেয়ে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।